प्यार होता है दीवाना सनम। ब्यूटीफुल এটা কাম কৰিবি, তোৰ পৰা মোৰ কাৰণে অলপ লভলী লৈ আহিবি, ময়ো খাই ডেকা হৈ যাম। হ'ব হ'ব খুৰা, মই ব্যৱস্থা কৰি দিম। কিন্তু মোৰ প্ৰশ্ন হ'ল, আপোনাৰ এই পৰিৱৰ্তন কিয়? কিয় পৰিৱৰ্তন নহ'ব কাকতি, চৰকাৰ পৰিৱৰ্তন হৈছে, মোৰ এই পৰিৱৰ্তনত আপোনাৰ ইমান আপত্তি কিহৰ? আপত্তি নহয়হে, কিন্তু মোৰ চকু দুটাই আপোনাক গ্ৰহণ কৰিবলৈ কষ্ট পাইছে। এতিয়া আৰু ছবি অঁকাৰ কথা কি ভাবিবা? কিয়, অভ্যাস ৰখা হলে ভাল আছিল। বেটাৰী গাড়ীলৈ যাম তোৰ ঘৰলৈ, তোকে এবাৰ চাবলৈ। চৰকাৰী চাকৰি নাপালো নহৰে। মই কলংপাৰৰ বজাৰৰ পৰা। তুমি দেখোন মোৰ এৰিয়াতে যাব ওলছ হা? আপোনাৰ এৰিয়ালৈ যাম কি হ'ব, আমিতো আৰু এনেই শাক পাচলি এনেই মাছ মাংস খাবলৈ নাপাওঁ। ঔৰা তুমি কি কথা ক'ব আহিছ, শাখান বজাৰত যাই পেলাই যদি মই একবাৰ থিয়ে দিওঁ, এইটো উলিয়াই লৈ পেলাই যদি এনেকি দুইবাৰ তিনিবাৰ মই মাৰি দিওঁ নহয়, একদম মোনা নিমিষতে ভৰ্তি হৈ যায়। আপুনি এইটো বজাই দিলে আপোনাৰ মোনা ভৰ্তি হৈ যায়, আমাৰ মোনা খালিয়ে হৈ ৰয়। অ' মোন, তোনাই মোনা ভৰ্তি কৰে আনা সেই পিজি আপিকেইটাৰ কাৰণে নহয় জানো? হয়। অ' মোন, এটা কথা কওঁ কিন্তু মনত ৰাখিবা। কওকচোন। অ, আগৰ কাহিনীবিলাক কিন্তু মনত ৰাখিবা, এই আপিগিলাখানক বেছি বিশ্বাস নকৰিবা, এই আপিক স্বয়ং দেৱতাও বুজি নাপালাক, আৰু তুমি মই কোন কুটা হা, সেইকাৰণে কিন্তু ভালকৈ নিৰীক্ষণ কৰিবা দা। ঠিক কথা কৈছে, এই ছোৱালীবোৰৰ পেট পোৱাটো বৰ টান কাম। ঠিক আছে, আমি সাৱধানে থাকিম আৰু যিমান পাৰোঁ। এই আজিকালি বহুত প্ৰব্লেম হা, এই তোমাৰ পিজি কোৱা ঘৰ ভাড়া কোৱা, ইগিলাখনত মানুহ থাকি কিছুমান মানুহ বহুত বয়া বয়া কাম কৰে। সেইটো হয়, দেখি আছো নহয়, আমাৰ ইয়াতে চোন আমি গম পায়ে আছো। এ তোনা আৰু বহুত কথা গম পাব লগা আছ হা। ঔৰা আজিকালি মানুহবিলাকক দেখছ, দিনত এটা ৰূপ আৰু ৰাতি এটা ৰূপ, দিনত তুমি মুখখন বেলেগ দেখবা, ৰাতি মুখখন বেলেগ দেখবা। ঔৰা তোমাৰ মুখৰ আৰু মুখা। সেইটো হয়, আপুনি কথাটো ক'লে ভাল পালোঁ দেই, ধন্যবাদ, আগলৈ মনত ৰাখিম বাৰু। মই যাওঁ বলা, এ মোন মই মাৰো দা একবাৰ, কি এখন স্কুটাৰখন ষ্টাৰ্ট কৰো দা, বাপৰে বাপ বেলেগ বনাইছে দা এখন, বলা বলা মেরো মন আওতে কিউ সুন্দর ধ্যান, মেরো মন আওতে কিউ সুন্দর ধ্যান, নিসবা সর মোহে পলক ন লাগত, নিসবা সর মোহে পলক ন লাগত, নিকসো যা তপরার, মেরো মন আওতে কিউ সুন্দর ধ্যান, মেরো মন আওতে কিউ সুন্দর ধ্যান, মেরো মন আওতে কিউ সুন্দর ধ্যান, মেরো মন আওতে কিউ সুন্দর ধ্যান। হেৰি হেৰি শুনকচোন, হেৰি শুনিছে, এফালে আহকচোন হেৰি। অৰা এইফালে আহিলো, সেইফালে কোৱা। হেৰি হেৰি সেইফালে চাওকচোন চাওক। হেৰা কিনো চাব লাগা, এয়া দেখোন বিহুৰ বিচিত্ৰ অনুষ্ঠান চলিছে। তাই আকৌ নাচিবই নাজানে, তাই আকৌ নাচৰ প্ৰেক্টিচ কৰে। বেটিটি পিৰি, তাই কথা কওঁতে যি নাচৰ মুদ্ৰা দি কথা ক'ব, যাতে মুদ্ৰাবিলাক পাহৰি নাযায়। মই পাগলী নহয়, মই প্ৰেতিনী, মই ডাইনী, মই যখিনী। চাও কোন তই, তোক চিনি পাও যেন লাগিছে। হৌতো চিনি পাইছো, তহত
তহত কোনো ইয়াক নিচিন নাজান মই মই চিনো মই মই জানো পলা পলা সকলো পলা থানত বলি দিব তোৰ তেজেৰে মই কেঁচাই খাইতে গোঁসানীৰ আগত চাকি জ্বলাম তোৰ তেজ খাই মই দেউ ধনি উঠি হেৰি কি কৰিছে বাৰু চাচনি কেনেকৈ আছে আয়ো দেহি আৰা খালা এই কিবা বোলে মালা ইয়াক এনেকৈয়ে ৰাখিবা গোটেই দিনটো এনেকৈয়ে ৰাখিবা হে টেকা কিনো কৈছে তাৰ কিমান কষ্ট হৈছে চাকে অ মালিকিনী বাইদেউ ফটোৰে সোণাদি কেলে হানিছে বাৰু হয় থিয় দি দি মোৰ বৰ ভাগৰ লাগিছে আৰু ভোক লাগিছে পা দাদা অকণমান কষ্ট হ'ব আৰু বেয়া নাপাব এ নাপায় নাপায় বেয়া ই নাপায় ছোৱালীৰ আগত এনেকৈ অংগী ভংগী দি ই খুব ভাল পায় নিলজ্জ যে হে তেৰি কিনো কৈ আছে বাৰু কওকচোন আপুনি লেকচাৰ মাৰি মাৰি এই মালাৰ সময় নষ্ট কৰিব নালাগে মালা অ আণ্টি আকা আকা তুমি নিজৰ মতে আঁকি থাকা হেৰি আপুনি এই চিম্পীৰ নাচ দেখা নাই নহয় আহক চাওকহি আহক বোলা সুন্দর ধ্যান মেরো মন আতে কিউ সুন্দর ধ্যান নিসবাসন মোহে পলকন লাগত নিসবা হেরি এই মাতটো বৰ ভাল দেই ন ভাল এৰ ভৱিষ্যতটো ভাল আৰু এই জয়াৰ অভিনয় আপুনি দেখিছে নাই ভাল কৰে বুইছে টিকিৰিও কিন্তু বেয়া নানাছে অ বৰ ভাল নাছে ও ও হেৰি নহয় মালাই কথা এটা কৈছে যেনে তাই বোলে আমাৰ ফেমিলিটোৰ এখন গ্ৰুপ ফটো আঁকিব আঁকিব পাৰিব নাই সুধিছে তুমি কি ক'লা আঁকিব পাৰিবা বুলি ক'লো এনেকৈ ঘণ্টাৰ পিছত ঘণ্টা থিয় হৈ থাকিম পাগলা হৈছা তুমি হে টেকা হাতী বুঢ়ীয়া কথাটো বেলেগ আমাৰ কথাটো অলপ বেলেগ হ'ব তুমি কথাটো বুজা নাই কিয় দেউতাক যদি এই আঁকিব খোজে নোৱাৰিব নহয় কাৰণ দেউতা এনেকৈ এনেকৈ লৰি থাকিব তাই কি লৰি লৰি আঁকিব নেকি আৰু বুঢ়াৰ কিবা খং উঠিব আধাতে উঠি গুচি যাব তাইৰো কাম আধৰুৱা হ'ব অঁ সেইটো হয় অৱশ্যে তাইক বুজাই ক'ম দিয়ক আৰা আমাৰ কিন্তু কেম্পাছটোৰ পৰিৱেশটো বঢ়িয়া লাগিছে নহয় অঁ ভাল লাগিছে এতিয়া এই ভাল লগোৱাৰ আঁৰত বেয়া লগোৱাও থাকে সেইটো কথা মনত ৰাখিবা এই তেনেকুৱা নহয় পায় মোৰ তেনেকুৱা যেন লগা নাই ছোৱালীকেইজনী কালচাৰৰ ছোৱালী আৰু চিন্তা চৰ্চা কৰিব পৰা সিহঁতৰ শক্তি আছে আৰু চিন্তা হ'ব না এই কিবা বোলে কমলা হ'ব বোলা দেউতা উঠিবই অঁ বলক বলক বৰা কোনোবা ফালে ওলালে অঁ মই আপোনাক লগ ধৰিব যাব ওলাইছিলো ইয়াতে লগ পালো ভালেই হ'ল ৰ'ব এটা কাম কৰো দিয়ক নহ'লে কি মোৰ ঘৰলৈকে যাওঁ বোলক অঁ বোলক মই কিন্তু বেছি দেৰি বহিব নোৱাৰো বেলেগ এঠাইত কাম আছে হ'ব দিয়ক মই আপোনাক সোনকালে এৰি দিম আহক অঁ বোলক কি কাৰণত যিয়েই যি নহওক এতিয়ালৈকে যে দেউতাকৰ মুখখন দেখা পাই আছে সেইটো কিন্তু সঁচা কথা কৈছে দেই আমিতো সৰুতেই মা দেউতাক হেৰুৱালো কাকতি সেইফালৰ পৰা ভাগ্যৱান পিছে হেৰি নহয় কেওঁ এটা ব্যক্তিগত কথাৰ কাৰণে মই আপোনাক ইয়ালৈ মাতি লৈ আহিছো কেনেকুৱা ব্যক্তিগত আপুনিতো গম পাইছেই তুমি বাৰু আগতে কামাখ্যা দৰ্শন কৰা নাছিলা নেকি কৰিছিলো বহুত বছৰ আগতেই গৈছিলো এতিয়া বোলে সেই আকৌ কামাখ্যা হৈ থকা নাই টোটেলি চেঞ্জ হৈ গৈছে বোলে সুৰক্ষিত কালে মেৰে বাল বেষ্ট মল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম
Vivelso, Kismis Belletello, Otul Otto, Hawkins Pressure Cooker, Dark Fantasy, Choco Fills, Monogates Liver Capsule and Tony, CP Masala, Snapdeal, Notun Kheer Dairy Whitener, Polokotemi Holihoi, Rupa Softline, Folini, Nerolac Suraksha, Choki or Nothing, Wildstone Coat, TVS XL 100, Idea 4G, My Artel App, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, TVS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine. Oh. Mrs. Nainiki. Nain, I'll hold a good. Hee hee, Buria. Then I'll pull Genji, half Genji, Bokolio party. A party, Bokolio party. Jacqueline, my panic to Garko. A Bora Bushine? A Kakoti hot or her Hogundu? Hogundu Mugurko delay? কোন হগুনৰ কথা কৈছে এই জিভাখন যে উলিয়াই থাকে একে বাপেকটো আকো ও কাকতি বাপেক আহিছে নেকি ও আহিছে কোটা মই তো কাকতিক লগ পাইছিলু মুকটো কোৱা নাই এ মুক বুড়াই পেৰি পেৰি পুতেক বুৱাৰিকৰ কথা খুদি হাইৰাম কৰি দিলে হে অৱশ্যে এটা কথা কিন্তু মানিব লাগিব দেই এই ক্ষেত্ৰত কিন্তু কাকতি ভাগ্যবান কি কাৰণত যে জি নহক এতিয়া লকে যে দেউতাকৰ মুখখন দেখা পাই আছে হেইটো কিন্তু সঁচা কথা কৈছে দেই আমিটো হৰুতে মা দেউতাক হেৰুৱালো কাকতি সেইফালৰ পৰা ভাগ্যবান পিছে হেই নহয় কেও এটা ব্যক্তিগত কথাৰ কাৰণে মই আপোনাক ইয়ালৈ মাতি লৈ আহিছো কেনেকুৱা ব্যক্তিগত আপুনি তো গম পাইছেই এওক ডাক্তৰী ট্ৰিটমেণ্টটো কৰালো কবিৰাজি ট্ৰিটমেণ্টটো কৰালো কিন্তু ফল একো নাপালো অ তাৰ মানে হতি খন্দতি নহোৱাৰ কথাটো কৈছে অ এতিয়া কথাটো হল এই কথাটো লৈয়েই এও আৰু মোৰ মাজত মানে অলপমান এই গিৰিয়ে ঘনিয়েকৰ মাজতে লাগে অলপ অখনা অখনি এই অখনা অখনি লাগি আছে আৰু এই সময়তে এও গমাকৰ ঘৰ পালেগে ও কথা সেইটোৱেই নেকি অ সেইটোৱেই এতিয়া কি চিন্তা কৰো একো ধৰিবই পৰা নাই বুজিছেনে তথাপি কথা এটা ভাবি আছো কি কথা ভাবিছে যদিহে কোনোফালে অংক নিমিলে তেনেহলে অ মিছেছৰ লগত ফলাফলি কথাটো ভাবিছে নেকি এ সেইবোৰ কথা কিয় ভাবিমে তেনেহলে কোনটো কথা ভাবিলে হে যিকোনো এটা সন্তানকে তুলি লওঁ নেকি অবশ্যে কথাটো বেয়া ভবা নাই আজিকালি নবদম্পতিয়ে সেইটোৱেই চিন্তা কৰে সেই দুখৰতে আমাৰ দুইজনৰ মাজত অমিল হৈছে কোন দুখৰত তেওঁ বিচাৰিছে ল'ৰা মই বিচাৰিছো ছোৱালী বুজিছে বৰা ল'ৰাই হওক বা ছোৱালীয়ে হওক আজিকালি সম অধিকাৰ গতিকে যিকোনো এটা হলেই হ'ল ল'ৰাহে বোলে বুঢ়া বয়সত চাব আৰু ছোৱালীয়ে বুঢ়া বয়সত নেচায় একেবাৰে ভুল ধাৰণা বৰা আজিকালি চাব লৰাতকে ছোৱালীয়েহে মাক বাপেকক বেছিকে গুৰুত্ব দিয়ে এই কথাটোকে এওক মই দঢ়াই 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 বুজাব পৰা নাই মাইকী মানুহৰ মূৰ নহয় বুজোতে অলপ বেছি সময় লাগিব আপুনি একদম সুস্থ মগজে বুজাব বুজি যাব ভাল বাৰু আপোনাৰ পৰামৰ্শটো মই শ্ৰদ্ধা সহকাৰে গ্ৰহণ কৰিলোঁ তেনেহলে মই উঠো পিছত বহলাই পাতিম অহ বলক মই আপোনাক আগবঢ়াই দিওঁ আহক ককা কিবা ভাবি আছা নেকি এই গাঁৱৰ কথা চিন্তা কৰি আছো আহিছিলাহে গাঁৱৰ কথা তেওঁৰ চিন্তা কৰিব হলি এই নহয় এতিয়া ধানবিলাক কাটাৰ সময় হৈছে নহয় অহ তোমাৰ মানে ধাননি পথাৰখনলৈ মনত পৰিছে ন নতুন ধান এতিয়া কাটিব সময় হৈছে এইবাৰ ধান ভাল হোৱা নাই যদিও আমাৰ ধান বৰ এটা বয়া হোৱা নাই প্ৰথমতে সুৰপোকে কিছু নষ্ট কৰিলে অ ককা আঘোণ মাহত চাগে গাঁওখনত থাকি বৰ ভাল লাগে নহয় ডেফিনেটলি এই সময়ত বেলেগ ঠাইত থাকিবলৈ মনেই নাযায় অ ককা এইবাৰ তোমাৰ লগত ময়ো গাঁৱলৈ যাম বুলি ভাবিছো ওলাবি এইকেইদিন অৰ্থাৎ কাতি মাহৰ পৰা মাঘ মাহলৈকে গাঁৱত থকা মজাই বেলেগ অ তুমি খালি দেউতাক ক'বা যে তুমি মোক দুদিনমানৰ কাৰণে গাঁৱলৈ লৈ যাব বিচাৰিছা অ কিন্তু এটা কথা তোমাক কিন্তু মই কালী পূজাৰ পিছতহে যাবলৈ দিম ইয়াৰ পৰা মই কিমান দিনলৈ থাকিব লাগিব কমচে কম কালী পূজালৈকে থাকিবই লাগিব এই মূৰ্খ সিমান পৰে দেখোন ধান পকি কাটিব হ'ব তুমি গৈ কি কৰা কৰিবা এতিয়া তোমাৰ গাঁৱৰ কোনোবা লালু পাঞ্জুলৈ ফোন এটা কৰি দিবা আচ্ছা হেৰি নহয় তহঁতে এইবাৰ ঘৰতে কালী পূজা পাতিম বুলি ভাবিছ নেকি সেইটো কথা তুমি দেউতাকে সুধিবা তেওঁ বা কি ভাবিছে বাই দা বাই
হেৰি নহয় মোৰ মই এবাৰ কামাখ্যালৈ যাব লাগিছিল মা কামাখ্যাক এবাৰ দৰ্শন কৰিব লাগিছিল হ'ব ওলাবা অহ ককা তুমি বাৰু আগতে কামাখ্যা দৰ্শন কৰা নাছিলা নেকি কৰিছিলোঁ বহুত বছৰ আগতেই গৈছিলোঁ এতিয়া বোলেহে আকৌ কামাখ্যা হৈ থকা নাই টোটেলি চেঞ্জ হৈ গৈছে বোলে বিৰাট ধুনীয়া হ'ল এতিয়াতো বাহিৰৰ পৰা বহুত পৰ্যটক আহে কামাখ্যা চাবৰ কাৰণে সেই শুনটি মোৰ মনটোৱে এবাৰ কামাখ্যা দৰ্শন কৰিবলৈ কৈ আছে আৰে ককা তুমি মোক ক'বা না মই লৈ যাম নহয় কেতিয়া যাবা কোৱা সোমবাৰে যাওঁ নেকি পিছে এই হেমন্তকো কথাটো কৈ থ'ব লাগিব লাগে হাত উমানন্দ বশিষ্ঠ দৌলগোবিন্দ এইবিলাকতো এবাৰ এবাৰ ভিজিট দিয়া হওঁ নেকি ইয়াৰ উপৰিও ভাল ভাল আৰু মন্দিৰ আছে নহয় তুমি সেইখিনিতো ভিজিট দি আহিব পাৰিবা এই বালাজী মন্দিৰ গণেশ মন্দিৰ এইবিলাকো দৰ্শন দিব লাগিব কাৰণ গাঁৱলৈ যেতিয়া মই যাম পুতুল ধৰণীহঁতে যদি মোক সোধে তই উমানন্দ চালি নে নাই কানাই বলসী বোৱা চালি নে নাই তেতিয়া তুমি ক'ব পাৰিবা চালো বুলি মই লৈ যাম নহয় তোমাক চিন্তা নকৰিবা ধন্যবাদ ৰবা মই ভিতৰৰ পৰা আহিছোঁ যা এইবিলাক দৰ্শন কৰিব লাগিব এপাক বাহিৰৰ পৰা আহোঁ ৰ দুয়োটা মানে বিয়া পতাও বিয়া নপতাও এইটো আকৌ কেনেকুৱা কথা এবাৰ বিয়া পাতিলে সি বিয়া পতা বিয়া নপাতিলে বিয়া নপতা পিছৰবাৰতহে মই ইয়ালৈ আহিছো তোৰ নিচিনা মানুহ তোৰ বডি যি চাইজ এনেকুৱা মানুহক এবাৰ লগ পালে পাহৰাৰ কোনো প্ৰশ্নই নাহে বাই দা বাই তোৰ নামটো কিন্তু ঠিক ৰাখিছে আপোনালোকৰ আশীৰ্বাদতে তই বিয়া কৰালি নে নাই মই দুয়োটাই ককা হা দুয়োটা মানে বিয়া পতাও বিয়া নপতাও এইটো আকৌ কেনেকুৱা কথা এবাৰ বিয়া পাতিলে সি বিয়া পতা বিয়া নপাতিলে বিয়া নপতা ইউ মিনটো চে তই ডাং বৰলা হয় মই ডাং বৰলাই কইনাই তোক এৰি থৈ গ'ল নেকি নাকান্দবি নাকান্দবি কান্দি তোক আৰু বয়া দেহি হয় ককা এইটোৱেই তোৰ কথা তোৰ যিটোহে ৰূপ সেইটো দেখি কোনো ছোৱালী তোৰ লগত টিকি থাকিব নোৱাৰে সেইকাৰণে মই এইবাৰ এটা বেলেগ প্লেন লৈছো আশীৰ্বাদ কৰিব কৰিছো আশীৰ্বাদ কৰিছো বাইদা বাই প্লেনটো বা কি এইবাৰ মানে ককা মই অলপ এক্সপিৰিয়েঞ্চ হোল্ডাৰ বিচাৰিছো পা তই আকৌ বিয়া পাতিবি যদি পাওঁ পাতিম পাতিবি কিয় নপাতিবি চেষ্টা নেৰিবি কিন্তু তোৰ চকুহালৰ গণ্ডগোল আছে নেকি চকু নাই চকু মোৰ ঠিকে আছে নহয় মানে এই ধুমা পেটৰ পৰত এই ডুপ্লিকেট চকু লৈ ফুৰি থাকে সেইকাৰণে অ ককা এইটো ডুপ্লিকেট চকু নহয় এইটো বাইনকুলা এইটো চকুত দিলে দুৱৰ বস্তু ওচৰত দেখা পাই পায় হয় নেকি তেনেহ'লে মোৰো চকুত লুকেই দি সেয়া চাওক আপুনি আপোনাৰ ল'ৰাক ক'ব তেখেতে আনি দিব অ' ককা মই এতিয়া যা মোৰ অলপ কাম আছে পাই কিন্তু এই ডুপ্লিকেট চকুটো নেৰিবি হ'ব আহো যা
ইয়াত মই ডাঙৰ মাইনৰ কুলাৰ এটা আনিব লাগিব আনি তাও আইনা দুখন হলে এই দুখন গুচাই তাতে লগাই লম সকলো বস্তু ডাঙৰ ডাঙৰ দেখি ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন co-powered by আনমোল বাটাৰবেক অতিৰিক্ত মাখনৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাছ আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেলছো কিচমিচ মেলেটেলো অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ ডাৰ্ক ফেণ্টাচী চকোফিলছ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনি চিপি মছালা স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা চফ্ট লাইন ফলিনি নেৰোলেক সুৰক্ষা চকী অৰ্ণাথি ৱাইল্ডষ্টোন কোড টিভিএছ এক্সএল 100 আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ বিগ বজাৰ টিভিএছ আপাচি আৰটিআৰ এভৰিডে মছলা ফিউজন সানফ্রেশ ডেৰী হোৱাইটনাৰ চাইকেল পিয়ৰ আগৰবত্তি আৰু নিহাৰ জেচমিন।